নমস্কাৰ বাতৰিলৈ স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মই গীতাশ্ৰী প্ৰথমে ডাঙৰ খবৰ বাংলাদেশী মিয়া প্ৰসংগক লৈ পুনৰ উত্তাল হৈছে অসম বিধানসভাৰ শৰতকালীন অধিৱেশন বাংলাদেশী মূলৰ মানুহৰ বাবে ৰাজ্যত শিক্ষয়িত্ৰীসকল তেওঁলোক সুৰক্ষিত নহয় বুলি সদনত বিচোৰক মন্তব্য কৰিলে বিধায়ক ৰমাকান্ত দেউৰীয়ে সংখ্যালঘু অধ্যুষিত অঞ্চলত টেট শিক্ষয়িত্ৰীৰ নিৰাপত্তাহীনতাত ভুগিছে বুলি মন্তব্য কৰি এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে মৰিগাঁৱৰ বিজেপি বিধায়কগৰাকীয়ে তেওঁৰ স্পষ্ট মন্তব্য যে সংখ্যালঘু অধ্যুষিত অঞ্চল তেওঁলোক নিৰাপত্তাহীন এই মন্তব্য কৰাৰ পিছতে মৰিগাঁৱৰ বিজেপি বিধায়ক দিছে বিৰোধীৰ একাংশ বিধায়কে হিন্দু শিক্ষয়িত্ৰীক বলপূৰ্বকভাৱে চেষ্টা কৰাৰ অভিযোগ আনিলে বিজেপিৰ বিধায়কজনে বিধায়ক ৰমাকান্তৰ বিচৰক মন্তব্যৰ পিছতে জাঙুৰ খাই উঠিছে কংগ্ৰেছ আৰু এ আই ডি এফৰ বিধায়কসকল ৰাজ্যত যদি বাংলাদেশী আছেই তেন্তে কোনে ৰক্ষণাবেক্ষণ দি আহিছে বুলি গৰজি উঠিছে বিৰোধী বিধায়ক সমষ্টিত মোৰ জিলাত এটা সময়ত আজি দুই বছৰ এক বছৰ আগলৈকে জীয়াৰী বোৱাৰী যিসকলে শিক্ষকতা কৰি আছে সেইসকল আজি নিৰাপত্তা নাইকিয়া হৈছে মৰিগাঁও জিলাত বাংলাদেশী মূল মিয়াসকলৰ পৰা আজি সৃষ্টি হৈছে এই বস্তুটো গতিকে নিৰাপত্তা শিক্ষকসকলক দিব লাগে বাংলাদেশী আনি সংস্থাপন কি আছে আৰু এতিয়া মুছলমানক কয় বাংলাদেশী এইটো মানে আপত্তি আছে জানি বুজি এইটো কৈছো উঠোৱা হৈছে ট্ৰাইবেল মানুহ অপমান নকৰিব খিলঞ্জীয়া মানুহক এজন জনজোতি মানুহক আপোনালোকে প্ৰশ্নক অপমান এজন জনজোতি মানুহ ট্ৰাইবেলক অপমান নচলিব বহকচোন মই মই নুশুনিলে কেনেকৈ কওঁ আপোনালোকে মোৰ কথাই নুশুনে কাৰো কথাই আসন কৰকচোন আগতে মহোদয় আজি মৰিগাঁৱৰ এজন জনজাতীয় লোকে বাধা দিছে আপোনালোকে প্ৰশ্ন কৰোতে অধ্যক্ষ মহোদয় জনজাতীয় কিবা মানুহ এজনক বিধায়ক এজনক অপমান কৰা হৈছে অধ্যক্ষ মহোদয় মন্ত্ৰী মহোদয় মই আছো নহয় মই

অসমৰ <PIeter> হৈছে মনে মনেকে যেতিয়া সেই স্কুলসমূহত যাওঁতে শিক্ষয়িত্ৰীসকলক টানি লৈ যায় ঘৰলৈ

যেতিয়া মই সত্য কথাটো কৈছো আপোনাক মন্ত্ৰী থাকে সিদ্ধাৰ্থ ভট্টাচাৰ্য মোক আবেদন কৰিছে অনাৰেবল মেম্বাৰ এইটো ডিবেট নহয় সকলোৰে নিজৰ ধৰ্মৰ অধিকাৰ আছে মই নিজকে ছাৰ বেলেগ ধৰ্ম জাপি দিব নোৱাৰে তাৰ ওপৰত শাস্তি হ'ব লাগে ছাৰ চৰকাৰে ক'ব লাগে ছাৰ পবিত্ৰ সদনসমূহত তেওঁলোকে দখল কৰিবৰ কাৰণে ডাঙৰীয়াৰ ওপৰত কি বিচাৰে স্কুলৰ পৰা আমাৰ শিক্ষকসকলে লৈ আহিব লাগে আপোনাৰ গাত কিয় জুই লাগিছে সঁচাকৈ লাগিছে সঁচা কথা কিয় গা কি লাগে বাংলাদেশী মানে বাংলাদেশী মূলক কেতিয়াও হ'ব নোৱাৰে ছাৰ বাংলাদেশী মানে বিদেশী ছাৰ সমষ্টিত হৈছে অসমৰ ৰাইজে চাইটছ আৰু বিধানসভাৰ সদনত ইউ এছ টি এমৰ প্ৰসংগ উখাপন হ'ল ইউ এছ টি এমৰ পানী গুৱাহাটীলৈ নামি অহাৰ বিষয়টো তদন্তৰ দাবী কৰিলে বিধায়ক কমলক্ষদেৱ পুৰকাই কমলক্ষদেৱ পুৰকাৰ প্ৰশ্নৰ উত্তৰ দি মন্ত্ৰী পীযুষ হাজৰিকাই কয় যে ইউ এছ টি এমৰ পৰা পানী নামি অহাটো টিভি আৰু ছ'চিয়েল মিডিয়াত স্পষ্ট হৈছে বিষয়টোৰ ওপৰত বিতংকৈ সদনত জনাব গুৱাহাটী উন্নয়নৰ মন্ত্ৰী অশোক সিংহালে পানীৱেই ছ'চিয়েল মিডিয়াত আমি বহুতো ভিডিঅ' ইতিমধ্যে দেখিছোঁ কিন্তু গুৱাহাটীৰ বানপানীটো যিটো যিহেতু দহুৱা ডিপাৰ্টমেণ্টে চাই মই খুব বহালে এই বিষয়ত নকওঁ যেতিয়া আপোনালোকে যদি সোধে সন্মানীয় দোহুৱা বিভাগৰ মন্ত্ৰী অশোক সিংগাল ডাঙৰীয়াই ইয়াৰ উপযুক্ত উত্তৰ এই সদনত ৰাখিব ময়ূৰ বৰগোহাঁইৰ গ্ৰেপ্তাৰৰ দাবীতেই শ্বেৰমান আলীয়ে কৰিছে প্ৰতিবাদ গ্ৰেপ্তাৰৰ দাবী তুলিছে শ্বেৰমান আলী আহমেদে বিধায়কগৰাকীয়ে সদনৰ বাহিৰত হাতত প্লে কাৰ্ড লৈ প্ৰতিবাদ কৰিছে বাঘবৰৰ বিধায়কগৰাকীয়ে শ্ৰমিকৰ অনাদায়ী পোন্ধৰ লাখ টকা আদায় দিবলৈ দাবী তুলিছে বিধায়ক শ্বেৰমান আলীয়ে হাতত তেওঁৰ এখন বেনাৰ বা এখন ফলক বা এখন প্লে কাৰ্ড লৈছে আৰু কাষত তিনিখন সেয়া তেওঁৰ দাবী সম্বলিত যি প্লে কাৰ্ড সেয়া প্ৰদৰ্শন কৰি প্ৰতিবাদত বহিছে ময়ুৰ বৰগোহাঁইৰ গ্ৰেপ্তাৰৰ দাবীতেই শ্বেৰমান আলী বাঘবৰ বিধায়কগৰাকীয়ে প্ৰতিবাদ কৰিছে সদনৰ বাহিৰত হাতত প্লে কাৰ্ড লৈ প্ৰতি ইয়াৰ প্ৰতিবাদত বহিছে প্লে কাৰ্ড লৈ বিধায়কগৰাকী আৰু শ্ৰমিকৰ অনাদায় পোন্ধৰ লাখ টকা আদায় দিবলৈ দাবী তুলিছে বিধায়ক শ্বেৰমান আলীয়ে নগাঁৱৰ মিয়া লোকৰ মাছৰ বিৰুদ্ধে উজনিত জেহাদ এক প্ৰকাৰ ঘোষণা কৰা হৈছে নগাঁৱৰ মিয়া লোকে উৎপাদন কৰা মাছ নাখাওঁ বুলি হুংকাৰ উজনিৰ বিভিন্ন দল সংগঠন তথা ৰাইজৰ নগাঁৱৰ মাছ দ্বিতীয় দিনাও প্ৰৱেশ কৰিবলৈ দিয়া নহ'ল শিৱসাগৰত নগাঁৱত মাছ উৎপাদনত বিশাক্ত ইউৰিয়া ব্যৱহাৰ কৰাৰ অভিযোগ বিভিন্ন দল সংগঠনৰ নগাঁৱৰ মিয়া মাছ ব্যৱসায় হুংকাৰৰ পিছতে এতিয়া সৰব হৈ পৰিছে উজনিৰ বিভিন্ন দল সংগঠন দ্বিতীয় দিনাও শিৱসাগৰত বন্ধ ৰাখিলে নগাঁৱৰ পৰা যোৱা মাছৰ আমদানি নগাঁৱৰ মাছ নানিলেও শিৱসাগৰত মাছেই চাহিদা পূৰণ কৰিব পাৰিব বুলি মন্তব্য কৰিছে দল সংগঠন শিৱসাগৰ জিলা মীন উন্নয়ন বিষয়াই কাৰ্বি আংলঙৰ উজনি অসমলৈ নগাঁৱৰ মাছ কিন্তু শিৱসাগৰবাসীয়ে বিচৰা নাই নগাঁৱৰ মাছ ইপিনে মৎস্য জেহাদক লৈ সৃষ্টি হোৱা যি প্ৰতিবাদ প্ৰতিক্ৰিয়া তাৰ পিছতে অৱশেষত ক্ষমা খুজিলে নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ সম্পাদক জহিৰুল ইছলামে উজনিবাসীৰ ওচৰত ক্ষমা ভিক্ষা নগাঁও মৎস্য ব্যৱসায়ী সন্থাৰ স্বয়ম্ভ সম্পাদক জহিৰুলৰ আৰক্ষীয়ে আটক কৰাৰ পিছতে উজনিবাসীৰ ওচৰত ক্ষমা ভিক্ষা খোজাৰ লগতে পুনৰ সদায় উজনিলৈ মাছ পঠিওৱাৰ প্ৰতিশ্ৰুতি দিছে জহিৰলে ঢিংকাণ্ডৰ পিছতে উজনিলৈ মাছৰ ৰপ্তানি বন্ধ কৰাৰ ফটো জাৰি কৰি দিছিলে নগাঁও মৎস্য ব্যৱসায় সন্থাৰ এইজন সম্পাদকে ইয়াৰ পিছতে জাঙুৰ খাই উঠিছিল বীৰ লাচিত সেনা উজনিলৈ নগাঁৱৰ মাছৰ ৰপ্তানি সম্পূৰ্ণকৈ বন্ধ কৰি দিবলৈ দাবী তুলিছিলে বিৰ লাচি থেনাই মঙলবাৰৰ উজনিলৈ যি মাছৰ গাড়ী যোৱাত বাধা দিছিল লাচিত থেনাই আৰু জহিৰুল ইছলামক উজনিবাসীৰ ওচৰত ক্ষমা খুজিবলৈ দাবী জনাই নগাঁৱৰ একাংশ মাছ বেপাৰীৰ বিৰুদ্ধে অভিযান চলাবলৈ আৰম্ভ কৰিছিলে বীৰ লাচি থেনাই নগাঁৱৰ বৰবজাৰস্থিত মাছৰ কাটালৈ নগাঁৱৰ জুৰিয়া মৌৰাবাৰীকে ধৰি কিছুমান ঠাইৰ পৰা অনা মাছ উভতাই পঠিয়াইছিলে বিৰ লাচি থেনাৰ একাংশ সদস্যই ঘটনাৰ পিছতে বিৰ লাচি থেনাৰ বিতুপন শইকীয়া আৰু দৰ্পণ বৰা নামৰ দুজন ব্যৱসায়ীক তেওঁলোকৰ এতিয়া দম্ভ কত গল তেওঁলোকৰ অহংকাৰ দম্ভালি নাইকিয়া হৈ গল আৰু এটা কথা চাওক এটা কথা নিশ্চিত যে অসমীয়া জাতি কেতিয়াও তলমূৰ কৰা নাই আৰু অনাদি অনন্ত কালৰ কাৰণে অসমীয়া জাতিয়ে কোনো কালে দলমূৰ নকৰে এই কথা স্পষ্ট হৈ গ'ল আৰু এটা কথা হওক আমি কেতিয়াও অৰ্থনৈতিক অৱৰোধৰ ঘোষণা কৰা নাছিলোঁ আমাৰ যুঁজখন আছিলে খিলঞ্জীয়া আৰু অখিলঞ্জীয়াৰ মাজৰ যুঁজ গতিকে সেই অখিলঞ্জীয়াৰ পৰিচয় দি তেখেতলোকে আচলতে এই অৰ্থনৈতিক অৱৰোধৰ ঘোষণা কৰিছিল যিটো আমাৰ শিৱসাগৰ দল সংগঠনৰ লগতে শিৱসাগৰ ৰাইজে প্ৰত্যাহ্বান হিচাপে গ্ৰহণ কৰিছিল আৰু ইতিমধ্যে আপুনি দেখিছে শিৱসাগৰ বজাৰখনত উজনিৰ যি স্থানীয় মাছ লোকেল মাছে ভৰি পৰিছে গতিকে যোৱা দুটা দিনত কোনো ধৰণৰ অসুবিধা শিৱসাগৰত নাই হোৱা গতিকে নিশ্চিতভাৱে নগাঁৱৰ পৰা মাছ নপঠিয়ালেও কেতিয়াও অসুবিধা নহয় ইতিমধ্যে শিৱসাগৰৰ মেইন বিষয়ে এই কথা এই কথা অৱগত কৰিছে যে শিৱসাগৰত পৰ্যাপ্ত পৰিমাণৰ মাছ উৎপাদন হয় আৰু সেই থলুৱা মাছেৰে শিৱসাগৰৰ ৰাইজৰ চাহিদা পূৰণ কৰিব পাৰিব গতিকে এই ক্ষেত্ৰত আমাৰ কোনো অসুবিধা নাছিলে আৰু কেতিয়াও নহয় কিন্তু ক'ত গ'ল তেওঁলোকৰ এতিয়া দম্ভ ক'ত গ'ল তেওঁলোকৰ অহংকাৰ দম্ভালি নাইকিয়া হৈ গ'ল আৰু এটা কথা চাওক এটা কথা নিশ্চিত যে অসমীয়া জাতি কেতিয়াও তলমূৰ কৰা নাই আৰু অনাদি অনন্ত কালৰ কাৰণে অসমীয়া জাতিয়ে কোনো কালে তলমূৰ নকৰে এই কথা স্পষ্ট হৈ গ'ল শিৱসাগৰবাসীৰ লগতে উজনিবাসীয়ে এটা কথা কিন্তু সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰিছে যে আমাৰ গোলাঘাট যোৰহাট বোকাঘাট এইখিনিলৈকেতো আমাৰ সদায় ডেইলি গৈ থাকে আৰু আমদানিটো আমাৰ মানে নগাঁও জিলাৰ পৰা আহে তেজপুৰ আহে ৰাঙাপাৰা আহে শিলগুৰি আহে গুৱাহাটী আহে চব জেগাৰ পৰা মাছ বনাই আমাৰ ইয়াত আমদানি হয় আৰু এই মাছবোৰ গোটেইখিনি আমাৰ বিভিন্ন জেগালৈকে মানে দৈনিক গৈ আছে ইয়াত আমাৰ ইয়াত কোনো অসুবিধা নাই বৰ্তমান আমাৰ ইয়াত গৈ আছে শান্তিপ্ৰিয় হিচাপে আমাৰ ইয়াত সম্পূৰ্ণ চলি আছে নিয়াৰ ওপৰত যি আমি জাগিছো আমি উজনি অসম যেনেকে জাগিছো জাগি থাকি নহয় স্পষ্টভাৱে কথা তেওঁলোকে ভৰিত ধৰি লাগিলে যেনেকে এই কাল্পিটো যেনেকে এই ৰেপিছটো তেনেকে পুখুৰীত জাপাই মৰিলে তেনেকে লাগিলে তেওঁলোক মৰি যাওক ইমান প্ৰব্লেম নাই কিন্তু আমি আমাৰ ইয়াত আমি এটা সিদ্ধান্ত লৈছো যে উজনিৰ মুখত আমি বৰ্জন কৰিম এই মাছ কোনো ক্ষেত্ৰত এই মাছ আহিব নোৱাৰে আৰু ইয়াৰ লগত জড়িত হৈ থকা প্ৰতিজন ব্যক্তিক তদন্ত কৰি শীঘ্ৰে শাস্তি দিব লাগিব তাৰ লগে লগে একো কথা নাই আমি কোনো ক্ষেত্ৰত ক্ষমা হোৱা নহ'ব কোনোবাই ক্ষমা খুজিলে বুলিয়ে যে আমি বৰ বিষ খাম তেনেধৰণৰ কোনো কথা থাকিব নোৱাৰে কথাটো হৈছে যে নগাঁও যিসমূহ ইউৰিয়াৰ পৰা আদি কৰি যিসমূহ বিষাক্ত ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰা যিসমূহ মাছ আমি আচলতে উজনি অসমৰ মানুহ এইবিলাক আচলতে সম্পূৰ্ণ বয়কট কৰিছো গতিকে মিয়াৰ এই ৰাসায়নিক মাছ আমি গ্ৰহণ নকৰোঁ আৰু ৰাইজলৈ আমাৰ এটা অনুৰোধ যে আপোনালোকেও এই মাছ গ্ৰহণ নকৰিব নহ'লে আমি তিল তিলকে আমাৰ মৃত্যুমুখলৈ এই মিয়া সময় ঠেলি দিয়ে উজনি অসমত নগাঁও যদি মিয়া মাছ নাহে তাত একো উজনি অসমত একো প্ৰভাৱ নপৰে যিহেতু উজনি অসমত খালে এইবিলাক সম্পূৰ্ণভাৱে মাছে উভয় নদী লগতে এটা কথা আমগুৰি যিখন বজাৰ আছে এই আমগুৰি বজাৰখনৰ পৰা আপোনাৰ নাগালেণ্ডৰ দৰে জেগালৈ আচলতে মাছ হ'ব পৰা হয় ইয়াত কিন্তু নগাঁও মাছ নহয় সেইখিনি সেয়ে আমি তেওঁলোক যে নেগুৰ পেলাইছে আমি তাত কিন্তু এটা হেৰি কৰিছোঁ আৰু লগতে যি বায়ে প্ৰতি এটা অভিযোগ উখাপন হৈ আহিছে যে যি ইউৰিয়াৰ দৰে চাৰ্ফ আজি মিহলা কৰি পিনি বৰ বি আচলতে খুৱাইছিলে তাক যাতে উচিত তদন্ত হ'ব লগা যি য' কেইজন কাৰ্পিত আছে সকলোকে যাতে গ্ৰেপ্তাৰ কৰিব লাগে আৰু এই যে

ডিব্ৰুগড় বিক্ৰী কৰো তেতিয়া কৈছে বৰ্তমান পৰিস্থিতি পৰিস্থিতি হৈ আছে তেতিয়া আমি মাছ কৰিম ডিহু বিক্ৰী কৰিম লংকা নাই নাই উচৰত নহয় মানে মোক সুধিছিলে যে এনেকুৱা যে গণ্ডগোল চলি আছে তোমালোকে এতিয়া মাছ ক'ত বিক্ৰী কৰিবা তেতিয়া মই কৈছো অ বেলেগ বজাৰ আছে বেলেগৰ বজাৰ কৰি থাকিম যেতিয়া তাত শান্তি হব

ন কছাৰীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ সৈতে সংযুক্ত হৈছো জ্যোতিপ্ৰসাদ আপুনি ক'ত উপস্থিত আছে কিয়নো উজনিত আচলতে চাবলৈ গ'লে বিভিন্ন ঠায়ে ঠায়ে বিভিন্ন দল সংগঠন তেওঁলোকে এটা কথা স্পষ্ট কৰি দিছে যে আমি আমাৰ মাছাৰীয়ে আমাৰ যি চাহিদা সেয়া পূৰণ হৈছে নগাঁৱৰ পৰা মাছ আৰু নালাগে নিশ্চয় গীতাশ্রী মানে বর্তমান উপস্থিত আছো জিলাৰ জেলার আমগুড়ি উজনিম যদি শিবসগর জেলার যদি দেখি পোৱা গেছে যে বিভিন্ন দল সংগঠন স্থানীয় লোকে এক প্রকার নগাঁও মিয়া মাছ আসলে বর্জন করা যা সিদ্ধান্ত গ্রহণ করেছে ঠিক তেদরে কিন্তু আমগুড়িটো এক গৈছে গেছে পুরারপা যীসল ইয়ার দল সংগঠন আছে স্থানীয় লোকে মত প্রকাশ করেছে যে কোনো তেওঁলোকে আসলে ক্ষমাই খোঁজক কিন্তু কিন্তু নগাঁর মাছ গ্রহণ নকরে বর্জন করব মানে প্রতিক্রিয়া পুন বিচার আটাসো নেতৃত্ব আছে মানে তোমার পরীক্ষা লম আচলতে আমি পুৱাৰ পৰাই দেখুৱাই আছোঁ যে যি সময়ত আচলতে যিজন এই স্বয়ম্ভ সম্পাদকজনে ভৰিত ধৰিবলগীয়া হৈছে পৰাপক্ষত এক কথা ক'বলৈ গ'লে তেওঁ উজনিলৈ পুনৰ মাছ পঠোৱাৰ কথা কয় কৈছে ক্ষমা খুজিয়ে কিন্তু এই মুহূৰ্তত কিন্তু এটা উজনি দেখিবলৈ পোৱা যায় প্ৰতিক্ৰিয়া কি ক'বা চাওক এটা কথা উজনি মানুহে নগাঁৱৰ মাছ নপঠিয়াও বুলি তেওঁলোকে দম দিব দাদাগিৰি কৰিব তেওঁলোকে এক প্ৰকাৰ ব্লেকমেইলিং কৰিছে যে উজনিত যিখন সংগ্ৰাম আচলতে খিলঞ্জীয়াৰ যিখন সংগ্ৰাম চলি গৈছে সেই সংগ্ৰামখন মখিমূৰ কৰিবলৈ তেওঁলোকে এটা এক প্ৰকাৰ দাদাগিৰি কৰিছিলে এক প্ৰকাৰ ভাবুকি দিছিলে যে নগাঁৱত মাছ নাখালে উজনি অসমৰ মানুহ কি নাথাকিব নেকি তেওঁলোকে এটা কথা কৈছিলে যে উজনি অসমৰ মানুহক হেনো শুকান মাছ খোৱা খাবলৈ বাধ্য কৰাম আৰু এইটো কেনেকুৱা কথা হ'ল তেল এটা হাস্যকৰ কথা যে উজনি অসমত তেওঁ একবাৰ চাই আহি চাই যাবই যে উজনি অসমৰ থে ডুঙে পাহাৰে পথাৰে গোটেইখন আপোনাৰ মাছেই মাছ এতিয়া যিহেতু আমাৰ উজনি অসমত কোনো ধৰণৰ এই মাছৰ আমাৰ আকাৰ হোৱা নাই সেয়ে আমি মিয়া মাছ নাখাওঁ বুলি ইতিমধ্যে আমি হুংকাৰ দিছোঁ আৰু লগতে এটা কথা কৈছোঁ যে আপোনালোকে মিয়া মাছ নালাগে মিয়া উৎপাদিত কোনো দ্ৰব্যও নপঠিয়াব খেতিপথাৰত কোনোবা পাচলিও নপঠিয়াব আমি তাকে কৈছোঁ আৰু লগতে এটা কথা আমাৰ যি সংগ্ৰামখন আছে খিলঞ্জীয়াৰ যি অস্তিত্ব ৰক্ষাৰ যিখন সংগ্ৰাম আছে ইয়াত এটা কথাই উল্লেখ কৰিছোঁ যে তেওঁলোকে ইয়াত কামে কাজে যিয়ে নহওক মিয়া সম্পূৰ্ণৰূপে আমি বৰ্জন কৰিছোঁ কোনো ধৰণৰ তেওঁলোকৰ প্ৰভুত্ব ইয়াত থাকিবলৈ দিয়া নহব ইয়াত সম্পূৰ্ণৰূপে খিলঞ্জীয়া প্ৰভুত্ব থাকিব লাগিব আৰু যেতিয়ালৈকে আমি অনাদি অনন্তে যেতিয়ালৈকে খিলঞ্জীয়া প্ৰভুত্ব অস্তিত্ব নাথাকিব ৰাজনৈতিকভাৱে হওক আমাৰ ভাষা সংস্কৃতিৰ ক্ষেত্ৰতে হওক প্ৰতিটো ক্ষেত্ৰতে আমাৰ অস্তিত্ব আৰু প্ৰভুত্ব থাকিব লাগিব আৰু যেতিয়ালৈকে এই অস্তিত্ব প্ৰভুত্ব ৰক্ষা হৈছে বুলি আমি আশ্বস্ত নহওঁ সেই পৰ্যন্ত আমাৰ এই সংগ্ৰাম অভ্যাস কিন্তু নিজৰ স্থিতিত অটল হৈ আছে বিভিন্নজন বামগুৰি প্ৰতিক্ৰিয়া লৈছে ইয়াৰ পূৰ্বে আমি বিভিন্ন ভাষ্য আমি দৰ্শকৰ বাবে আগবঢ়াই এগৰাকীয়ে কৈছিলে যে আমগুৰিৰ পৰা আনকি চুবুৰীয়া ৰাজ্যলৈ মাছ যায়হে নিশ্চয় কয় গীতাশে বন্ধ কৰক এই যিখন আমগুৰি যিখন বজাৰ মৰিনিৰ যিখন বজাৰ ইয়াৰ পৰা নগালেণ্ডলৈ মাছ যায় ইয়াৰ পৰা তিনিচুকীয়া ডিব্ৰুগড়লৈ মাছ পঠায় ইয়াৰ ব্যৱসায়ীসকলে আৰু থলুৱা মাছ থলুৱা মাছ উভৈনদী হৈ আছে মই যদি কওঁ ইয়াৰ ওচৰ পাঁজৰ যি জাজি নৈ হওক দিখৌ নৈ হওক ইয়াৰ পৰা তাৰ পৰা থলুৱা মাছ পচন্দ পৰা বিদায় লৈছো জ্যোতিপ্ৰসাদ ধন্যবাদ আমাক এইখিনি প্ৰতিক্ৰিয়া আপুনি জনালে আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হম আৰু এই মুহূৰ্তত আমি অসম বিধানসভাৰ শৰৎকালীন অধিৱেশনৰ আজি চতুৰ্থ দিনৰ কাৰ্যালয় আপোনালোকক অনাগত ভৱিষ্যতত তেওঁলোকেও অফিচিয়েল লেংগুৱেজৰ মৰ্যাদা পাব পাৰে কিন্তু বিষ্ণুপ্ৰিয়া আৰু কাছাৰীৰ ক্ষেত্ৰত যিহেতু অষ্টম অনুসূচীতে ভাষা দুটা এতিয়ালৈকে অহা নাই গতিকে মই ভাবোঁ যে সেই ভাষাৰ বিদগ্ধ পণ্ডিতসকলে এই বিষয়ে ভাষাটোৰ ওপৰত চিন্তা চৰ্চা কৰি তাক অষ্টম অনুসূচীলৈ লৈ যোৱাৰ বাবে প্ৰচেষ্টা কৰিব লাগিব আৰু চৰকাৰে এই ক্ষেত্ৰত যদি তেখেতসকলে বিচাৰে যে বিষ্ণুপ্ৰিয়া মণিপুৰী ভাষাৰ ওপৰত আমি ৰিচাৰ্চ কৰিম গৱেষণা কৰিম অষ্টম অনুসূচীত অন্তৰ্ভুক্ত কৰাৰ বাবে আমি কেন্দ্ৰীয় চৰকাৰক আৰ্জি দিম অসম চৰকাৰে ডেফিনেটলি বিষ্ণুপ্ৰিয়া মণিপুৰী ভাষাকো সহায় কৰাত পৃষ্ঠপোষকতা কৰাত আমাৰ কোনো আপত্তি নাই কাছাৰীৰ ক্ষেত্ৰত আমি প্ৰুভ কৰিব লাগিব যে ইট ইজ এ ইণ্ডিপেণ্ডেণ্ট লেংগুৱেজ উইথ ডেফিনিট স্ক্ৰিপ্ট ফ্ৰম বেংগলী আৰু এই ভাষাটোৰ আৰম্ভণি চিলেটত বাংলাদেশতো এই ভাষাটোৰ স্বীকৃতি আছে নাই তাতো স্ক্ৰিপ্ট আদি ডিফাৰেঞ্চ ফ্ৰম বেংগলী আছেনে নাই এই বিষয়ে আমাৰ মোৰ কোনো নলেজ নাই আৰু সেইকাৰণে উত্তৰ দিবও দিগদাৰ সেইকাৰণে বৰাক উপত্যকাত এটা তাত চিলেটৰ পৰা অহা শ্ৰীহত্ত জিলাৰ পৰা অহা বহুত লোক আছে তেওঁলোকে সিদ্ধান্ত ল'ব লাগিব যে বেংগলিয়ান কাছাৰীজ ওৱান লেংগুৱেজ অৰে ডিফাৰেণ্ট লেংগুৱেজ ডিফাৰেণ্ট লেংগুৱেজ হয় যদি কেনেকৈ ডিফাৰেণ্ট লেংগুৱেজ হয় আৰু ভাৰত চৰকাৰক প্ৰথম তেওঁলোকে প্ৰতিপন্ন কৰিব লাগিব অষ্টম অনুসূচীত আহিব লাগিব তাৰ পিছতহে অফিচিয়েল লেংগুৱেজৰ কথাটো আহিব ই এটা ট্ৰেজেক্টৰী ই এটা যাত্ৰা আৰু মণিপুৰী লেংগুৱেজে সেই যাত্ৰাটো সম্পূৰ্ণ কৰিলে কাৰণে আজি আমি তেওঁলোকক অফিচিয়েল লেংগুৱেজৰ স্বীকৃতি দিছোঁ বাকীসকলেও যাত্ৰাটো আৰম্ভ কৰক আমি সকলো ভাষাকে সন্মান কৰোঁ যেতিয়া পূৰ্ণতা পাব তেতিয়া আমি এই পৰ্যায়লৈ আহিব চেষ্টা কৰিম আজি মণিপুৰী ভাষাটো অফিচিয়েল লেংগুৱেজ হোৱাৰ পিছত এটা ডাঙৰ সুবিধা হ'ব এতিয়া গভৰ্ণমেণ্টৰ যিবিলাক এপইণ্টমেণ্ট হয় পৰীক্ষা হয় এতিয়ালৈকে আমি যি যিকেইটা লেংগুৱেজত কুৱেশ্যন পেপাৰ কাটো এতিয়াৰ পৰা আমি মণিপুৰী লেংগুৱেজ আদিটো কুৱেশ্যন পেপাৰ আমি কাটিম যিটোৰ ফলত মণিপুৰী মানুহখিনি বহুত সুবিধা পাব তেওঁলোকৰ ভাষাটো সংৰক্ষণৰ সুবিধা পাব বৰাক উপত্যকাৰী বহুত দিনীয়া এটা দাবী আছিল আঠসত্তৰ বছৰ পিছত স্বাধীনতাৰ আমাৰ চৰকাৰৰ দিনত এনেকুৱা বহুত নোহোৱা কথা আমাৰ চৰকাৰৰ দিনত হৈ আছে যি মানুহে আশাও কৰা নাছিল চিন্তা কৰা নাছিল আমাৰ মণিপুৰী লোকসকলৰ পৰাই বৰাকত এম পি আছিলে নুৰুল হুদা নহয় জানো নুৰুল হুদা তেখেত এম পি আছিল মণিপুৰীসকলৰ পৰা এইটো বহুত পুৰণা দাবী আছিল কিন্তু সকলোৱে ইগন'ৰ কৰি আছিল ইমান দিন এই দাবীটো কিন্তু আজি আমি ৰাইজৰ আশা আকাংক্ষাক যে এইখন চৰকাৰে প্ৰতিনিধিত্ব কৰিব পাৰে সেই কথাটো আজি আমি আকৌ এবাৰ প্ৰমাণ প্ৰমাণ হৈছে মই আজিৰ এই সুন্দৰ দিনটোত অসম বিধানসভাৰ হৈ অসমৰ মণিপুৰী সমাজক আজি মই অভিনন্দন জনাইছোঁ আই এম কংগ্ৰেচুলেটিং দ্য মণিপুৰী কমিউনিটি লিভিং ইন আছাম ফৰ দিছ গ্ৰেট এচিভমেণ্ট এন আই এছিউৰ ডেট উইল ৱৰ্ক টুগেডাৰ টু ফাৰ্ডাৰ ডেভেলপ দ্য লেংগুৱেজ ইন ইন দ্য ষ্টেট অফ আছাম ধন্যবাদ মুখ্যমন্ত্ৰী মহোদয়ে যিটো কথা কৈছে ঠিকে আছে কাছাৰী আৰু চিলেটিটো অলপ বেলেগ চিলেটিটো উৎপন্ন কাছাৰীটো কাছাৰ জিলাৰ যিহেতু এইটো আমাক আমি দেখিছোঁ যে আমাৰ বৰাক উপত্যকাৰ আমাৰ শাসকীয় দলৰ বিধায়কসকলেওতো বিচৰা নাই এইটো কিন্তু চান্থালী লেংগুৱেজ যিটো চাওঁতালী এইটো সংবিধানৰ অষ্ট অনুসূচীত থকাৰ কাৰণ কেৱল অসমতেই নহয় এইটো উৰিষ্যা ঝাৰখণ্ড আৰু বিহাৰৰ অংশত বহুত গতিকে চাওঁতালীসকলৰ কিন্তু সংখ্যা বহুত বেছি মানে ইন কম্পেৰিজন টু বিষ্ণুপ্ৰিয়া আৰু মই মানে এই জনগোষ্ঠীটো তেওঁলোকৰ যিহেতু চাওঁতালী ভাষাত ইতিমধ্যে মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন হিচাপে আৰম্ভ কৰা হৈছে তেগতে আমি ভাবিছোঁ আজি যদি আমি এইটো এছিয়েট অফিচিয়েল লেংগুৱেজ কৰাৰ কাৰণে এখন বিৰত এক্টত আমি কৰি থৈ যাওঁ তেতিয়া তেওঁলোক আৰু বেছি উৎসাহী হ'ব ৰাখিম সময় বিৰতিৰ ওচৰ চুবুৰীয়াসকলে লগাইছে